Yüzümeyelim bir dakika, şey yok mu? কাঠ বজাৰ লগে লগে আকস্মিকভাৱে ধুমুহা আহি মোৰ ঘৰৰ ওচৰত থকা ঘৰৰ প্ৰকাণ্ড কঁঠাল গছ ভাঙি মোৰ ঘৰৰ ওপৰত পৰে। আমি গোটেইখিনি মানুহ বহিয়েই আছিলোঁ যদিও, কিন্তু ওলাব পৰা নাছিলোঁ। গাঁৱৰ ওচৰ চুবুৰীয়া মানুহক মাতি আনি মোৰ ঘৰৰ বেৰটো কাটি দি আমাক টানি উলিয়াই বাহিৰ কৰে। আমাৰ ওচৰ চুবুৰীয়া বহুতো মানুহৰ ঘৰ গছ গছনি বহুত অনিষ্ট হৈছে, লগতে হাঁহ কুকুৰা ছাগলী এটা গৰু মৰিছে। মই অসম চৰকাৰৰ বিশেষকৈ আমাৰ 60 নম্বৰ বৰক্ষেত্ৰী বিধানসভা সমষ্টিৰ স্থানীয় বিধায়ক দিগন্ত বৰ্মন ছাৰলৈ মোৰ বিশেষ অনুৰোধ থাকিল, যাতে মহোদয়ে এই ধুমুহা বতাহে ক্ষতি কৰা মানুহবিলাকৰ কিবা অলপ সহায়ৰ হাত আমাৰ মুখ্যমন্ত্ৰী ছাৰলৈ হাত মেলি দি আমাক সহায় কৰে। প্ৰায় ৰাতি 8 বজাত ধুমুহা বতাহ আহিছিল, আহি কেনে নুৰজাঙলৰ ঘৰবিলাক মানে গছ ভাঙি কেনে, কঁঠাল গছ ভাঙি কেনে পৰি কেনে ঘৰৰ তলত পৰিছিল। পৰাৰ পিছতে আমি গোটাই মানুহ আহি কেনে সিহঁতক ওলাইছোঁ, ঘৰৰ ভিতৰতো ওলাইছোঁ বাহিৰত। এইবিলাক বহুত ক্ষতিগ্রস্ত হয়েছে আমার গাঁত, লাইনের খুঁটাবিল ভাঙিয়ে পড়ি গেছে, তার সার ছিঙি গেছে, আর বহুত চড়াই টড়াই।